সো গাইজ আমি ইয়াত চপ কৰি লৈছোঁ অনিয়নটো যিটো আছিলে 3টা অনিয়ন চপ কৰি লৈছোঁ ইয়াত কুকুম্বাৰ যিটো তিয়ঁহ আছিলে সেইটো চপ কৰি লোৱা হৈছে আৰু গ্ৰীণ চিলিজ অলপ আমি চপ কৰি লৈছোঁ আৰু এতিয়া যিটো বাকি থাকি গ'ল সেইটো হ'ল নেমু আমি অলপ লৈ লম নেমুটো আমি অলপ লৈ লৈছোঁ বস্তু চপ কৰি আছোঁ এতিয়া সেইটো হ'ল কেপচিকামটো আমি ইউজ কৰিম এইটো ইমানটো নালাগে এইটো হাফ লাগিব আৰু এইটো যিটো আমি চপ কৰি আছোঁ এইটো আমাৰ পনীৰ ৰোলত আমি ইউজ কৰিম এইটো কিন্তু আমি এগ ৰোলত ইউজ নকৰোঁ কাৰণ এগ ৰোলত এইটোৰ কোনো দৰকাৰ নাই এইটো ভিতৰত যিখিনি ডাঁট বস্তু আছে সেইখিনি আঁতৰাই দিব নহ'লে সেইটো এটা বেলেগ ধৰণৰ টেষ্ট হৈ যায় সেইকাৰণে এই ভিতৰত যিটো ডাঁট বস্তু আছিলে সেই ডাঁট বস্তুটো আপোনালোকে পেলাই দিব আৰু অকল স্কিনটোহে ল'ব কেপচিকামৰ এইটো চাফিচিয়েণ্ট আছে চ' গাইজ আমাৰ যিখিনি দৰকাৰ সেইখিনি আমি লৈ লৈছোঁ এতিয়া এই গোটেই যিখিনি আমি লৈছোঁ এইখিনি পনীৰ ৰোলত আমি ইউজ কৰিম পনীৰ ৰোলত আমি পিঁয়াজ লাগিব অলপ নেমু লাগিব চপ কৰি লৈছোঁ এইটো গ্ৰীণ চিলিজ কুকুম্বাৰটো যিটো তিয়ঁহ আছিলে সেইটো আমি চপ কৰি লৈছিলোঁ আৰু স্পেচিয়েল যিটো ইনগ্ৰেডিয়েণ্ট ইয়াত লাগিবই সেইটো হ'ল কেপচিকাম পনীৰ ৰোলত কেপচিকাম লাগিবই পিঁয়াজটো অপশ্যনেল আছে পিঁয়াজটো আপোনালোকে এভইডো কৰিব পাৰে যদি আপোনালোকে ভেজ প্ৰিপাৰেশ্যন ৰেডি কৰিব বিচাৰে পনীৰ ৰোলত যিহেতু পনীৰটো ভেজ বস্তু হয় গতিকে আপোনালোকে যিসকলে ভেজ খায় নন ভেজ নাখায় তেওঁলোকে পিঁয়াজটো এভইড কৰিব পাৰে তেওঁলোকে পনীৰ ৰোলটো কুকুম্বাৰ পনীৰ আৰু এইটো যিটো কেপচিকাম আছে আৰু গ্ৰীণ চিলিজ আৰু নেমু দি আপোনালোকে ৰেডি কৰি ল'ব পাৰে তেওঁলোকে কিন্তু আপোনালোকে যিসকলে ভেজ প্ৰিপাৰেশ্যন পনীৰ ৰোল খাব বিচাৰে তেওঁলোকে কিন্তু পিঁয়াজটো এভইড কৰিব পাৰে একেই প্ৰচিডিউৰত পনীৰ ৰোলটো ট্ৰাই কৰিম আৰু তাৰ আগত আমি এইটো পৰাঠাটো বনাই লৈছোঁ যিসকলে ভেজ ভাৰ্চনটো ট্ৰাই কৰিব পনীৰ ৰোলৰ তেওঁলোকে ইয়াত আমি যিটো পিঁয়াজ এড কৰিম তেওঁলোকে সেইটো এভইড কৰিব পাৰে তেতিয়াহ'লে এইটো কিন্তু ভেজ প্ৰিপাৰেশ্যনো হৈ যাব আমি আজি কিন্তু নন ভেজ পনীৰটো আমি ট্ৰাই কৰি আছোঁ কিয়নো আমি পিঁয়াজটো এড কৰি দিছোঁ ইয়াত ফাৰ্ষ্ট অফ অল যিটো কৰিব লাগিব এনেকুৱা এটা লাচ্ছা পৰঠা নিচিনা ৰিং বনাই পৰঠাটো বনাব লাগিব আৰু প্ৰথমতে সেইটো ভাজি ল'ব লাগিব ময়দা লগত নিমখ আৰু অলপ চেনি লগত ময়ামৰ কাৰণে অলপ হোৱাইট অইল দি পেলাই আপোনালোকে ডোটো বনাই ল'ব আৰু তাৰপিছত অলপ দেৰি পিছত সেইটো এটা ৰিং বনাব যেনেকুৱাটো দেখুৱাই দিছিলোঁ যোৱাকালি আমি এগ ৰোল বনোৱাৰ সময়ত তেনেকৈ ৰিং এটা বনাই লৈ তাৰপিছত লাচ্ছা পৰঠা নিচিনা এনেকৈ বনাব লাগিব অলপ ফ্ৰাই কৰিব অলপ হেঁচি দিব তেতিয়াহ'লে ভিতৰত যিটো কেঁচা ভাৱ আছিলে সেইটো গুচি যাব আৰু ভিতৰটো ৰেডি হৈ যাব খুব হেলদি এটা প্ৰিপাৰেশ্যন কিয়নো ইয়াত আমি কোনো স্পাইচ এড কৰা নাই পনীৰটো এনে এটা প্ৰটিনৰ চ'ৰ্চ হয় আৰু এগ প্ৰটিনৰ চ'ৰ্চ হয় যিটো চিকেন ৰোল হয় তাতো এটা প্ৰটিনৰ চ'ৰ্চ থাকে মটনতো থাকে কিন্তু চবতকৈ ইজিয়েষ্ট যিটো ৱে সেইটো হ'ল এগ ৰোল কিয়নো খুব সহজেই সেইটো প্ৰিপেয়াৰ কৰি দিব পৰা যায় আৰু পনীৰ ৰোলটো ভেজ ভাৰ্চনত আপোনালোকে খুব সোনকালে সেইটো প্ৰিপেয়াৰ কৰি ল'ব পাৰে আৰু ঘৰত সৰু ডাঙৰ যিসকল আছে তেওঁলোকক লগত লৈ আপোনালোকে ইভিনিং স্নেক্স হিচাপে এইটো এনজয় কৰিব পাৰে
এইটো আমি পৰঠাটো ৰেডি কৰি লৈছোঁ পৰঠাটো আমাৰ অলমষ্ট হৈ গৈছে আমি অলপ গেছৰ যিটো ফ্লেম আছিলে সেইটো আমি কমাই লৈছিলোঁ এতিয়া অলপ বঢ়াই দি পেলাই এইটো সোনকালে ৰেডি কৰি লওঁ পনীৰ ৰোলত পৰঠাটো ৰেডি হৈ যোৱাৰ পিছত পনীৰখিনি অলপ ভাজি ল'ব লাগিব এইটো আমাৰ ৰেডি হৈ গৈছে পৰঠাটো আমি এতিয়া নমাই দিলোঁ আৰু তাৰপিছত আমি যিটো এড কৰিম ইয়াত অলপ হোৱাইট অইল ফৰচুন সয়াবিন অইলটো আমি এড কৰি দিছোঁ আৰু এইখিনি তেলত আমি যিটো এতিয়া ভাজিম সেইটো আপোনালোকক দেখুৱাইছোঁ এইটো আছে কেইবাটাও পিচ আছে ইয়াত পনীৰৰ কেইবাটাও পিচ আছে 4-5টা মান পিচ আছে পনীৰৰ আৰু লগত আমি পিঁয়াজটো লৈছোঁ পিঁয়াজটো কিন্তু অপশ্যনেল হয় যিসকলে ভেজ প্ৰিপাৰেশ্যনটো খাব তেওঁলোকে কিন্তু পিঁয়াজটো এভইড কৰিব পাৰে লগত যিটো দিব সেইটো হ'ল কেপচিকামটো দিব এইটো গোটেইখিনি একেলগে ভাজি ল'ব আৰু যিসকলে ভেজ ভাৰ্চনটো ট্ৰাই কৰিব তেওঁলোকে এই কেপচিকামৰ লগত পনীৰটো অলপ ফ্ৰাই কৰি ল'ব আমি ইয়াত তেলটো আমাৰ গৰম হৈ গৈছে আমি ইয়াত এড কৰি দিছোঁ এইটো পনীৰটো দি দিছোঁ পিঁয়াজটো দি দিছোঁ অলপ এইটো ফ্ৰাই কৰি ল'ব যেটো এড কৰিব এতিয়া এটো অলপ নিমখটো এড কৰি দিব ইয়াত এটা ৰোলৰ কাৰণে 5-6টা মান কিউব লাগিব এনেকুৱা পনীৰৰ এটো আপোনালোকে কিউবৰ নিচিনাকৈ কাটি ল'ব আৰু অলপ নিমখ দি দিছোঁ নিমখ অলপ বেছি হৈ গ'লে আপোনালোকে ব্যালেন্স কৰি দিব কিয়নো সস থাকিব তাত টমেটো সসৰ লগত আপোনালোকে চিলি সসও তাত ইউজ কৰিব পাৰে আমি চিলি সসটো ইউজ কৰা নাই আমি কেঁচা জলকীয়া গ্ৰীন চিলিজটোৱে ইউজ কৰিছোঁ অলপ বেছিকৈ বনালে আপোনালোকে অলপ ডাঙৰ নন ষ্টিক এটা ইউজ কৰিব পাৰে আৰু কেৰাহীটো কৰিব পাৰে এনেকুৱা যেটো ফ্ৰাই কৰিবলগীয়া আছে সেইটো পৰাঠাটো এনেকুৱা ফ্ল্যাট এটাত কৰি দিলে আৰু এইটো প্ৰিপাৰেচনটো আপোনালোকে এটা কেৰাহীটো কৰিব পাৰে নন ষ্টিক কেৰাহীত অলপ বেছিকৈ কৰিলে ধৰক য'ত 10টা মান ৰোল বনাবলগীয়া আছে তাত এনেকৈ আপোনালোকে এটা কেৰাহী ইউজ কৰি দিব এটো হৈ গ'ল ৰেডি হৈ গৈছে আমাৰ এটো ফ্ৰাই হৈ গৈছে আপোনালোকে দেখিছে এতিয়া আমি যেটো গ্যাস আছিলে সেইটো বন্ধ কৰি দিলো আৰু ৰেডি হৈ গৈছে আমাৰ
এতিয়া আমি ইয়াত নমাই ল'ম এইটো গোটেই বস্তুটো So guys bolok etu preparation di amar etu paneer roll to ready koruge etia guys etia ami ready kori loisilo amar yummy jitu preparation hetu paneer roll to ami yat ready kori lom aru paneer roll er karone paratha to ready ase aru logot paneer capsicum aru piyaz to ami loi loisu yat fry kori loisu ji hokole veg khabo temloke kintu piyaz to avoid koribo pare capsicum aru এনেকে অলপ নিমখ দি পনিৰটো ফ্ৰাই কৰি ল'ব পাৰে এটো আমি ইয়াত দি দিম এতিয়া আৰু তাৰ পিছত জুৱাকালি যেনেকে এগ ৰোলটো বনাইছিলো তেনেকে এটা ৰোল বনাই দিম ইয়াত অলপ বেছি হৈ গৈছে পনিৰটো আপোনালোকে পনিৰটো অলপ কম দিব পাৰে ইয়াত 7-8টা মান হৈ গৈছে লগত আমি যেটো এড কৰিম হেতু জুৱাকালি নিচিনা এগ ৰোলৰ নিচিনা ইয়াত আমি টিও to যেটো আসলে কুকুম্বাৰ to এটো আমি এড কৰি দিছো অলপ কেঁচা জলকীয়া to আমি এড কৰি দিছো ইয়াত স্লাইস কৰি লৈছিলো কেঁচা জলকীয়া ইয়াত এতিয়া আমি এড কৰি দিম অলপ নেমু to আমি এড কৰি দিছো সো আমি ইয়াত নিমখ to এড কৰি দিছো ইয়াত আৰু তাৰ পিছত যেটো এড কৰিম সেইটো হল আমি সস to এড কৰি দিছো ইয়াত আৰু তাৰ পিছত ৰোল কৰি লম আমি এটো গুটেইখিনি একেলগে কৰি পেলাই এটো আমি ৰোল কৰি লৈছো আমি হৈ গল আমাৰ পনিৰ ৰোল ভালকে অলপ হেচি ধৰি তাৰ পিছত এনেকৈ এটা কাগজ লৈ পেলাই এটো আৰু এবাৰ ৰোল কৰি দিব এটো আমাৰ ৰেডি হৈ গল পনিৰ ৰোল ইয়ামি পনিৰ ৰোলটো আমি ৰেডি কৰি লৈছো আৰু এটো নন ভেজ ভাৰ্সন অফ পনিৰ ৰোলটো হৈছে আৰু ইয়াত আপোনালোকে পিয়াজটো এভয়েড কৰিলে হেতু ভেজ ভাৰ্সন হৈ যাব আৰু আপোনালোকে যি হকলে ভেজ খায় তেওঁলোকে এটো পনিৰ ৰোলটো ইজিলি খাব পাৰিব সো গাইজ এতিয়া টেষ্ট কৰাৰ টাইম এনেকে অলপ সিঙি দিব লাগে আৰু এটো অলপ টেষ্ট কৰি চাও পনিৰ ৰোলটো আজি জুৱাকালি এগ ৰোলটো বনাইছিলো হেতু ধুনিয়া হৈছিলে delicious yummy হৈছে দেই ঘৰত যিখিনি সৰু সৰু লৰা ছোৱালী আছে তেওঁলোকক দিব পাৰে ডাঙৰ অফিচৰ পৰা অহাৰ পিছত আপোনালোকে ঘৰৰ মানুহ জনক এটো অফাৰ কৰিব পাৰে খুব delicious এটা ৰেচিপি অলপতে হৈ যায় অকল পৰাঠাটো বনাব তাৰ পিছত হেতু ফ্ৰাই কৰি লব ক্যাপসিকামৰ লগত পনিৰটো আৰু লগত পিয়াজটো ফ্ৰাই কৰি লব আৰু তাৰ পিছত এটো পৰাঠাৰ ওপৰত দি এনেকা এটা ৰোল বনাই কাগজ দি এনেকা মেৰিয়াই দিব আৰু এটো কিন্তু খুব delicious হৈ গল মই খাই আছো আপোনালোকেও বনাব ঘৰত আৰু ট্ৰাই কৰিব আৰু কেনেকুৱা লাগিলে ৰেচিপিটো আপোনালোকে কমেন্ট বক্সত জনাব আৰু obviously আমাৰ চেনেলখন আপোনালোকে অলপ সাবস্ক্ৰাইব কৰি দিব এনেকুৱা ইজি ৰেচিপি বিলাক আমি দেখুৱাই থাকিম সো গাইজ মই খাই আছো আৰু টেষ্টটো কেনেকুৱা হৈছে আপোনালোকে গম নাপায় ইয়াত ভিডিওটো আৰু অডিওটো আপোনালোকে শুনি আছে ভিডিওটো চাই আছে কিন্তু টেষ্টটো মই ইয়াৰ পৰা কনফাৰ্ম কৰি আছো delicious absolutely delicious হৈছে গতিকে obviously আপোনালোকে ঘৰত ট্ৰাই কৰিব আৰু কাইন্ডলি আমাৰ চেনেলখন অলপ সাবস্ক্ৰাইব কৰি দিব এটো যেটো ভিতৰত ক্যাপসিকাম আছিল হেতু সিজি গৈছে ভালকে আৰু পিয়াজটো সিজি গৈছে আৰু পনিৰটো ৰেডি হৈ গৈছে
ধুনীয়া হৈছে দেই আপোনালোকে আশা কৰিছোঁ আপোনালোকেও ঘৰত এইটো ট্ৰাই কৰিব সো গাইজ ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু এটা নতুন এপিছডত কিবা এটা নতুন ৰেচিপি লৈ লগ পাম আপোনালোকক থেংক ইউ